জিপাত খৰ বালিলে হেপাত খৰ খুগ্ৰি বলু হিমন্ত বিশ্ব শর্মায়ে ভাবিব নালাগে চন্দ্ৰবাবু নাইডুতকে হিমন্ত বিশ্ব শর্মা কিন্তু অখণ্ড প্ৰতাপী মুখ্যমন্ত্ৰী নহয় আজি 15 দিনৰ আপত বাপেক পুতেক দুইজন কিন্তু আকো জেললে নিক্ষেপ কৰিছে গতে হিমন্ত বিশ্ব শর্মায়ে জানিব ভাবিব নালাগে যে তেওঁ যেটো গাদি এটো পার্মানেন্ট গাদি নহয় এটো তেওঁ দুদিনমানৰ পিছত পদচ্যুত এনেও হ'ব হিমন্ত বিশ্ব শর্মায়ে যদি ভাবিছে যে মই এতিয়া সব এনসি হিলছৰ কেছ সমাধা কৰা দি সব কৰিব পাৰিম এটা দিন আহিব তেওঁ ফাইল খুলিবৰ কাৰণে বহুত মানুহ সত মানুহ এতিয়াও কংগ্ৰেছ দলত আছে মুখ্যমন্ত্ৰীজনে আৰু তেওঁ পৰিয়ালে নিজৰ মান কেতিয়াবাই হেৰুৱাইছে এতিয়া মানহানি গোচৰ তেওঁলোকে গৌৰৱ গগৈ ওচৰত কৰিব নালাগে আমি একচুৱেলি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আগতেও আমাৰ মানে ইউ পি এৰ সময়ৰ অধ্যক্ষা আমাৰ নেত্ৰী সোনিয়া গান্ধী ডাঙৰীয়াৰ ওপৰত যথেষ্ট কটু মন্তব্য তেখেতে উত্তৰাখণ্ডতো আগতে কৰিছে আমি কেছ দিছোঁ আজি 18 তাৰিখে তেখেতে মধ্যপ্ৰদেশত এটা কথা কৈছে যে কমলনাথ ডাঙৰীয়াক কৈছে যে টেন জনপদটো জ্বলাই দিব লাগে টেন জনপদটোত কোন থাকে আমাৰ মাননীয় নেত্ৰী সোনিয়া গান্ধী ডাঙৰণী থাকে মাননীয় মুখ্যমন্ত্ৰীক এটা কথা কৈছোঁ সুপ্ৰিম কোৰ্টৰ এটা গাইডলাইন আছে সুপ্ৰিম কোৰ্টে কৈছে যে ঘৃণা বৈষবাস্প বা ধৰ্মীয় উন্মাদনতাৰ সৃষ্টি হোৱা কোনো কথাই ক'ব নোৱাৰে আৰু তেনেকুৱা কথা যদি কয় পুলিচে স্বমতো কেছ ল'ব পাৰে সেইকাৰণে আমি ডিজিপি সিঙক আমাৰ জিপি সিং ডাঙৰীয়া ডিজিপি তেখেতো যথেষ্ট এক্টিভ মানুহ মুখ্যমন্ত্ৰীক তেওঁ একো কৰিব নোৱাৰে গৃহ বিভাগৰ দায়িত্বত আছে কিন্তু কেছটো ৰেজিষ্টাৰ কৰিব দিছোঁ আৰু কেছটো ৰেজিষ্টাৰ কৰি তেওঁৰ ওপৰত বিহিত ব্যৱস্থা ল'ব পৰা যিটো ব্যৱস্থা সেইটো কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আমি অতি লজ্জা পাইছোঁ যে যেতিয়াই যেতিয়াই বাহিৰলৈ মুখ্যমন্ত্ৰীজন যায় গৈ পেলাই অসমৰ মানুহ হৈছে শিষ্টাচাৰী মানুহ মানে মানুহক সন্মান দিব জনা মানুহ ভদ্ৰ মানুহ অসমৰ মানুহ অসমৰ মুখ্যমন্ত্ৰীয়ে এনেকৈ বাহিৰত গৈ অভদ্ৰ আচৰণ কৰাটো গোটেই অসমীয়া সমাজৰ কাৰণে লজ্জানত কথা মুখ্যমন্ত্ৰীয়ে যাতে এনেকুৱা অদ্ভুত কথা যাতে আগলৈ গৈ পেলাই যাতে সমাজত এটা বিশৃংখল সৃষ্টি নকৰে তাৰ প্ৰতি তেখেতক আমি সকীয়াই দিছোঁ সেইকাৰণে আমি আজি দিছপুৰ থানাত এখন এজাহাৰ দিছোঁ এই এজাহাৰখনত যিবিলাক তেওঁ কথা কৈছে এই কথাবিলাকৰ আপোনাৰ যদি আৰ্টিকল আপুনি চাই আই পি চি পেনেল ক'ডৰ 150A, 150B 115, 146, 505 ইণ্ডিয়ান পেনেল কোৰ্টৰ আধাৰত তেওঁৰ নামত কেছ ৰেজিষ্টাৰ হ'ব লাগে আৰু এনেকুৱা কথা যাতে আগলৈ নকয় তাৰ কাৰণে তেওঁক আমি আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰীয়ে হাল এৰি শিয়াল খেদিছে অসমৰ পৰা গৈ তেওঁ বেলেগ বেলেগ মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড়ত গৈ পেলাই তেওঁ এই অভদ্ৰ আচৰণবিলাক কৰি পেলাই মানুহক নিৰ্বাচনী প্ৰচাৰ চলাইছে কিন্তু মেঘালয়ত অসমৰ মাটি আজি পিলিংকাটা বৈশিষ্ট্যত অসমৰ মাটি মেঘালয় আগ্ৰাসন কৰি তাত মাটি দখল কৰিছে তাত কিন্তু তেওঁ নীৰৱ অসমত এফালৰ পৰা মানুহৰ অৱস্থা নাইকিয়া হৈছে অসমৰ মানুহৰ আজি যুৱক যুৱতীৰ খাবলৈ অৱস্থা নাইকিয়া হৈছে সংস্থাপন নাইকিয়া হৈছে মানুহৰ ঘৰ এফালৰ পৰা ভাঙিবলগীয়া হৈছে উচ্ছেদ কৰিবলগীয়া হৈছে এইবিলাক কথা বাদ দি মদৰ ৰাজহৰে ৰাজ্য চলাবলগীয়া হৈছে তাৰপিছত তেওঁ আকৌ মধ্যপ্ৰদেশ ছত্তীশগড় ৰাজস্থানত গৈ উদ্ভৱ কথাবিলাক কৈ পেলাই তেওঁ উচ্ছৃংখল সৃষ্টি কৰিব বিচাৰিছে গতিকে মুখ্যমন্ত্ৰীজন কেৱল বিজেপিৰ নহয় অসমৰ সমাজ ব্যৱস্থাক তেওঁ এজন অভিভাৱক হিচাপে কাম কৰে অসমৰ সমাজ ব্যৱস্থা যে এজন সভ্য সমাজ তাকে তেওঁ প্ৰতিষ্ঠা কৰিবৰ কাৰণে এনেকুৱা উদ্ভৱ কথা নক'বৰ কাৰণে মুখ্যমন্ত্ৰীক আমি সকীয়াই দিছোঁ যিপাত খৰ বালিলে সেইপাত খৰ সুগ্ৰি বলো হিমন্ত বিশ্ব শর্মায়ে ভাবিব নালাগে চন্দ্ৰবাবু নাইডুতকে হিমন্ত বিশ্ব শর্মা কিন্তু অখণ্ড প্ৰতাপী মুখ্যমন্ত্ৰী নহয় আজি 15 দিনৰ আপত বাপেক পুতেক দুইজন কিন্তু আকৌ জেললৈ নিক্ষেপ কৰিছে গতিকে হিমন্ত বিশ্ব শর্মায়ে জানিব ভাবিব নালাগে যে তেওঁ যিটো গাদি এইটো পাৰ্মানেণ্ট গাদি নহয় এইটো তেওঁ দুদিনমানৰ পিছত পদচ্যুত এনেও হ'ব যেতিয়া উটি হয় অন্ত হয় হিমন্ত বিশ্ব শর্মায়ে যদি ভাবিছে যে মই এতিয়া সব এনসি হিলছৰ কেছ সমাধা কৰা দি সব কৰিব পাৰিম এটা দিন আহিব তেওঁ ফাইল খুলিবৰ কাৰণেও বহুত মানুহ সৎ মানুহ এতিয়াও কংগ্ৰেছ দলত আছে আৰু ভৱিষ্যতলৈও থাকিব গৌৰৱ গগৈ ডাঙৰীয়াৰ ওপৰত যিটো মানহানি গোচৰ তেওঁৰ পত্নীয়ে কৰিছে ইতিমধ্যে মই আগতেই কৈছোঁ যে মুখ্যমন্ত্ৰীজনে আৰু তেওঁৰ পৰিয়ালে নিজৰ মান কেতিয়াবাই হেৰুৱাইছে এতিয়া মানহানি গোচৰ তেওঁলোকে গৌৰৱ গগৈৰ ওচৰত কৰিব নালাগে গৌৰৱ গগৈৰ ওচৰত কোনটো মানহানি বিচাৰ কৰিছে চৰকাৰী মাটি তেওঁলোকে ভূমি অধিগ্ৰহণ কৰিছে চিলিং চাৰপ্ৰাচ মাটি 29 বিঘা আগতে লৈছে কাঞ্চনজুৰি তেওঁলোকে হৰপ কৰিছে 50 বিঘা মাটিৰ কাৰণে তেওঁলোকে 10 কোটি টকাৰ ৰাজসাহাৰ্য লৈছে এই কথাবিলাকতো আমি কোৱা নাই ডকুমেণ্টেৰী এভিডেন্স আছে চৰকাৰী অফিচত ডকুমেণ্ট পোৱা গৈছে চৰকাৰী অফিচাৰে ডকুমেণ্ট বাহিৰ কৰিছে তাৰপিছত গৌৰৱ গগৈ ডাঙৰীয়াই কওঁতে যদি মানহানিৰ কথাটো কয় মান মুখ্যমন্ত্ৰীৰ পৰিয়ালে কেতিয়াবাই হৰুৱাইছে গৃহহীন ভূমিহীন মানুহৰ মাটি হৰপ কৰিছে কোভিডৰ সময়ত আমি ভিতৰত সোমাই থাকোঁতে তেওঁলোকে 18 টকাৰ আপোনাৰ চেনিটাইজাৰৰ দাম 100 টকাকৈ বিক্ৰী কৰিছে M95 মাস্কৰ মানে 2 নম্বৰী কৰিছে পিপি কিট নাহাকৈ তেওঁলোকে ব্লু ডাৰ্টৰ ফটো দিছে এইবিলাক মানটো কেতিয়াবাই হানি হ'ল গতিকে মানহানি কোৰ্টত দিলেও আদালততোতো যিসকল জাজ বহিব তেওঁলোকেওতো চাব মুখ্যমন্ত্ৰী পত্নী ইমান লোভীয়া হয় নেকি
মানহানি গৌৰৱ গগৈ ডাঙৰীয়া লগত কৰিছে দেখা যাব কোৰ্টত কোৰ্টে কোৰ্টখনটোতো কেৱল ৰিণিকি ভূঞাৰ কাৰণে নহয় কোৰ্টখনটোতো চবটোৰ এম চি হেলছৰ যদি এই কেছ ডায়েৰী মেনেজ কৰা দিয়েতো চব মেনেজ কৰিব নোৱাৰে এতিয়াও আমাৰ আদালতৰ ওপৰত আইন আদালতৰ ওপৰত ভৰসা আছে এতিয়াও আমাৰ বিশ্বাস আছে আইন আদালতত এতিয়াও মানে খুব ভালকৈ জাজমেণ্ট দিয়া জাজ এতিয়াও আছে ৰিণিকি ভূঞাই এইটোত মুখ থেকেচা খাব চাহাবক কৈছোঁ যে এখন এফ আই আৰখন ৰেজিষ্টাৰ কৰক কেছ নম্বৰটো আমাক দিয়ক এইটো ৰেজিষ্টাৰ তেওঁলোকে কৈছে যে ফাইলটো পুট আপ হৈ গধূলালে আমাক ফাইল কেছ নম্বৰটো দিব আৰু এইবিলাক আমাৰ হাততো ফাইল থাকিব পলিটিকেল পাৰ্টিৰ হাতত ফাইল থাকে গতিকে বহুত পুৰণা ফাইল কেতিয়াবা খোল খায় দেখা যাব সময়ত কি হ'ব।